হ্যালো এভরিওয়ান, কি খবর আপোনালোকৰ? সকলো ভালে আছে চাগে, নহয়নে? থেংক ইউ ছ' মাছ সকলোকে। আজি মোৰ ইউটিউবৰ 1K ছাবস্ক্রাইবাৰ কমপ্লিট হৈছে। 1000 মানুহ মোৰ লগত এতিয়া জড়িত হৈ আছে মোৰ ইউটিউব চেনেলটোৰ যোগেদি। সকলোকে মোৰ তৰফৰ পৰা বহুত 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 ধন্যবাদ জনাইছোঁ আপোনালোকে মোক ইমান মৰম আৰু বিশ্বাস দিয়াৰ কাৰণে আৰু সাহস দিয়াৰ কাৰণে। আৰু মই সদায় আপোনালোকক ধুনীয়া ধুনীয়া ভিডিঅ' দি যাবলৈ চেষ্টা কৰিম। বিৰাট হেপ্পী ফিল কৰিছোঁ আজি, বহুত ভাল লাগিছে। মোৰ ফেমিলিকো মই ধন্যবাদ জনাইছোঁ সকলোৱে মোক ছাপোৰ্ট কৰাৰ কাৰণে এই ইউটিউব জাৰ্ণিটোত। আৰু সেইকাৰণে 1K ছাবস্ক্রাইবাৰ চেলিব্ৰেট কৰিবলৈ আজি মই এয়া মিঠাই লৈ আহিছোঁ। আৰু ফাৰ্ষ্টটোতো আপোনালোককে দিব লাগিব, নহয়নে? এয়া লওক, আপোনালোকক দিছোঁ আৰু আপোনালোকৰ হৈ পিনে তাৰপিছত মই খাই দিছোঁ। আপোনালোকক লগ পালে খুৱাম দেই। থেংক ইউ ছ' মাছ, সঁচাকৈ বহুত ভাল লাগিছে আৰু বিৰাট হেপ্পী। থেংক ইউ ছ' মাছ, আগলৈ আগুৱাই যোৱাত সহায় কৰিব আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই যাব। আৰু যিবিলাক নতুন হয় তেওঁলোকে মোৰ চেনেলটোত ছাবস্ক্রাইব কৰি দিব, লাইক, কমেণ্ট, শ্বেয়াৰ। আজিলৈ আহোঁ তেন্তে, বাই বাই। থেংক ইউ এগেইন, সকলোকে ধন্যবাদ জনাইছোঁ মোক ইমান মৰম দিয়াৰ বাবে। বাই।